কৃষ্ণ পোনপ্ৰথমতে ইয়াত সমবেত হোৱা সমভক্তপ্ৰাণ ৰাইজক আজি পূজাস্থলীত আপোনালোক হ'বগে সচেত প্ৰণিপাত জ্ঞাপন কৰিছোঁ আৰু নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আপোনালোকৰ আগন্তুক আহিব লাগে দিনকেইটা খুব সুখ সমৃদ্ধিৰে ভৰি পৰক আচলতে খুব এটা ভাল লগা মুহূৰ্ত এতিয়া গুৰুতুল্য সকলোৰ লগত একেলগে থাকিবলৈ পাই খুব ভাল লাগিছে আৰু এটি কৃষ্ণ গীত গাব বিচাৰিছোঁ আপোনালোকে শুনি ভাল পাব আমাৰ লগত যিসকলে শুনি আছে তেওঁলোকে হাত চাপৰি বজাই আমাৰ সহযোগিতা ভাল লাগিব Krishna
এতিয়া শৰতৰ পূৰ্ণিমা নহয় যদিও আমাৰ ৰাস পূৰ্ণিমা একদম ওচৰ চাপিছে গতিকে আজি এই ভাগ অনুষ্ঠান যদি বৃন্দাবনত হ'লহেঁতেন তেতিয়া কৃষ্ণ গোসাঁই তাত বাঁহী বজাই থাকিলে হয় আৰু সেই বাঁহীৰ সুৰত সমস্ত গোপী আউলি বাউলি হৈ থাকিলে হয় এতিয়া আমাৰ মাজত আজি কৃষ্ণ নাই যদিও মন্দিৰতে বজাই আছে আমাৰ তুলনাত আজি তেখেত কৃষ্ণ আৰু আমাৰ এই বাঁহীৰ ধ্বনি শুনি যেনেকৈ ৰাইজবিলাক ওচৰ চাপি চাপি আহিছে তেতিয়া বৃন্দাবনত গোপীসকলৰ দশাটো তেনেকুৱা হৈছিলে যে কৃষ্ণনো ক'ত বাঁহী বজাইছে এবাৰ চাবলৈ মন গৈছে এতিয়া গোপীসকল লৰি লৰি আহিছে এতিয়া গাভৰু গোপীসকল বাৰু দৌৰি দৌৰি আহিছে এতিয়া আমাৰ মা বয়সৰ গোপীসকল কি হ'ব কঁকালৰ বিষ থকা মানুহ ভৰি বিষ থকা মানুহ লাহে লাহে যাব লাগে এতিয়া সেই বয়সীয়াল গোপীসকলে ইজনী সিজনী পাতিছে বাঁহীনো ক'ত পৰাইছে আমাকো লৈ যাচোন লগে লগে এতিয়া গোপীসকলে কি কৈছে কোতেনো কৃষ্ণই বাঁহী বজাই আমাক দিয়া দেখুৱাই কোতেনো কৃষ্ণই বাঁহী বজাই আমাক দিয়া দেখুৱাই কোতেনো কৃষ্ণই বাঁহী বজাই আমাক দিয়া দেখুৱাই এতিয়া লাহে লাহে আমাৰ মা বয়সৰ গোপীসকলে লাহে লাহে ষ্টেপটো পাইছেহি এতিয়া উঠিব হৈছে ওপৰলৈ আহিব হৈছে এতিয়া বাঁহী মাত শুনাৰ পিছত ৰাতি শুব নোৱাৰে ভাত পানী পেটলৈ নাযায় বৃন্দাবনৰ গোপীসকলে এতিয়া শুব পৰা নাই ঘৰলৈ যাব পৰা নাই ঘৰলৈ গৈছে যদিও শান্তিৰে ভাত খাব পৰা নাই শুব পৰা নাই এতিয়া কি কৈছে গকুলৰ গোপিনী নাখাই ভাতে পানী বিছনাত পৰিলেও নধৰে টোপনি গকুলৰ গোপিনী নাখাই ভাতে পানী বিছনাত পৰিলেও নধৰে গকুলৰ গোপিনী নাখাই ভাতে পানী বিছনাত পৰিলেও নধৰে টোপনি গকুলৰ গোপিনী নাখাই ভাতে পানী বিছনাত পৰিলেও নধৰে টোপনি কৃষ্ণ লগত থাকিবৰ মন কৃষ্ণতে অৰ্পিলে মন কৃষ্ণতে অৰ্পিলে মন কৃষ্ণই বাঁহী বজাই আমাক দিয়া দেখুৱাই আমাক দিয়া দেখুৱাই আমাক দিয়া দেখুৱাই এতিয়া যেনে তেনে হ'ল আৰু এতিয়া কৃষ্ণই কৈছে যে হে গোপীসকল তোমালোকৰ ঘৰ বাৰী নাই নেকি এনেকে যে মহৰ মধ্যৰাতিকাল আহি আমাৰ গীতত আমাৰ বাঁহীৰ সুৰত তোমালোক মগ্ন হৈ আছা তোমালোক ঘৰলৈ নোযোৱাগৈ নেকি তোমালোকৰ স্বামী পুত্ৰ পতি দেৱতা কোনো নাই নেকি এতিয়া গোপীসকলে কৃষ্ণক কি কৈছিলে যে আমাক তুমি থাকিলে আমাক বেলেগ কাকো নালাগে এই শৰতৰ সন্ধ্যা তোমাৰ বাঁহীৰ সুৰত আমি সমস্ত বিচাৰি পাইছো এতিয়া কৃষ্ণ গোপীসকলক কি কৈছে যে তোমালোক ঘৰলৈ যোৱা এই ৰাতিকাল ইয়াত থাকিব নাপায় ৰাস্তাত বাঘে পাব ৰাস্তাত বন্যপ্ৰাণী আক্ৰমণ কৰিব পাৰিব ঘৰত তোমালোকক পিতৃ মাতৃয়ে খং কৰিব নহয় এতিয়া ঘৰলৈ যোৱাগে তেতিয়া কি কৈছে এই গোপী হবহে যোৱা স্বামী সেৱা কৰা এই বাটত নাথাকিবাৰো গৃহতে কৃষ্ণ পাবাগৈ গৃহতে কৃষ্ণ পাবাগৈ গোপী হবহে যোৱা
কৃষ্ণ এতিয়া গোপীসকলে কৃষ্ণ কি কৈছে যে আমাক বেলেগ একো নালাগে তোমাকহে লাগে তেতিয়া গোপীসকলে কৈছে এই নাযাওঁ আমি গৃহলৈ পতি পুত্ৰকে লৈ নাযাওঁ আমি গৃহলৈ এই নাযাওঁ আমি গৃহলৈ পতি পুত্ৰকে লৈ এই তোমাতে অৰ্পিলো প্ৰাণ তোমাৰ চৰণতে কৰিছো প্ৰণাম তোমাৰ চৰণতে কৰিছো প্ৰণাম নাযাওঁ আমি গৃহলৈ পতি পুত্ৰকে লৈ নাযাওঁ আমি গৃহলৈ পতি পুত্ৰকে লৈ তোমাতে অৰ্পিলো প্ৰাণ তোমাৰ চৰণতে কৰিছো প্ৰণাম তোমাৰ চৰণতে কৰিছো প্ৰণাম এতিয়া গোপীসকল যাবগৈ হৈছে কৃষ্ণ কৈছে যে অকণমান তুমি ভালকে বাঁহীটো বজাই দিয়া আমি ঘৰলৈ যাবগৈ পাৰিম কি কৈছে এ চাপৰি বজাই গোপী চাপৰি বজাই এ চাপৰিৰ চেৱে চেৱে নাচে যদুৰাই এ চাপৰি বজাই গোপী চাপৰি বজাই এ চাপৰি বজাই ও চাপৰিৰ চেৱে চেৱে নাচে যদুৰাই এ চাপৰি বজাই গোপী চাপৰি বজাই ও চাপৰি বজাই ও চাপৰিৰ চেৱে চেৱে নাচে যদুৰাই কৃষ্ণ আজিৰ বৃন্দাবনৰ মাজে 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 ৰাসক্ৰিয়া কৰে জগতৰ নাথে যত গোপী তত কৃষ্ণ বৃন্দাবনৰ মাজে মনো বাঞ্ছা পুৰাইছিলা সবাৰো আত্মাতে আজি বৃন্দাবনৰ মাজে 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 ৰাসক্ৰিয়া কৰে জগতৰ নাথে কৃষ্ণ হৰি ৰাম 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 কৃষ্ণ হৰি ৰাম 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 হৰি ৰাম হৰি বোলা হবে ৰাম ৰাম কৃষ্ণ হৰি ৰাম ৰাম হৰি ৰাম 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 হৰি ৰাম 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 হৰি ৰাম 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 হৰি ৰাম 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 জয় হৰি হৰি জয় ৰাম ৰাম জয় হৰি হৰি জয় ৰাম ৰাম জয় হৰি হৰি জয় ৰাম ৰাম জয় হৰি হৰি